আমাৰ তেওঁ খোজ কৰাৰ পিছত আৰু তেওঁক যিটো আমাৰ চিন অফ ক্ৰাইম য'ত ঘটনাটো হৈছে সেইটো দেখুৱাবলৈ তেওঁক লৈ যোৱা হৈছিলে। তেনেতে তেওঁ আমাৰ চিপাহীটোৰ হেণ্ডকাপৰ ওচৰডাল পটকে টানি তেওঁ পলাবলৈ চেষ্টা কৰে আৰু পানী যিহেতু তাত পুখুৰী আছে পুখুৰীত পৰে। লগে লগে আমি কৰ্ডন কৰোঁ, কৰ্ডন কৰাৰ পিছত SDRFকো খবৰ দিয়া হয়। SDRF আহে, আহি পেলাই তাত চাৰ্জ কৰাৰ পিছত তেখেতৰ মৃতদেহটো আমি পালোঁ আৰু আমাৰ যিজন চিপাহী আছিলে চিপাহীজনৰ হাতত অলপ আঘাত পাইছে আৰু তেওঁক চিকিৎসা কৰোৱা হৈছে। ঘটনাটো এতিয়া আমি তদন্ত কৰি আছোঁ যে কেনেকৈ তেওঁ তাত মানে যে তেওঁ আন্ধাৰ আছিলে পানীত পৰিলে, গতিকে এই ইঞ্চিডেণ্টটো আমি এবাৰ চাব লাগিব কেনেকৈ পাৰিছোঁ। তেওঁলোককো কালি আমি ৰেড কৰিছিলোঁ, তেওঁলোকক আমি পাম বুলি আশা কৰিছোঁ। আমাৰ তেওঁ খোজ কৰাৰ পিছত আৰু তেওঁক যিটো আমাৰ চিন অফ ক্ৰাইম য'ত ঘটনাটো হৈছে সেইটো দেখুৱাবলৈ তেওঁক লৈ যোৱা হৈছিলে। তেনেতে তেওঁ আমাৰ চিপাহীটোৰ পৰা হেণ্ডকাপৰ ওচৰডাল পটকে টানি তেওঁ পলাবলৈ চেষ্টা কৰে আৰু পানী যিহেতু তাত পুখুৰী আছে পুখুৰীত পৰে। লগে লগে আমি কৰ্ডন কৰোঁ, কৰ্ডন কৰাৰ পিছত SDRFকো খবৰ দিয়া হয়। SDRF আহে, আহি পেলাই তাত চাৰ্জ কৰাৰ পিছত তেখেতৰ মৃতদেহটো আমি পালোঁ আৰু আমাৰ যিজন চিপাহী আছিলে চিপাহীজনৰ হাতত অলপ আঘাত পাইছে আৰু তেওঁক চিকিৎসা কৰোৱা হৈছে। ঘটনাটো এতিয়া আমি তদন্ত কৰি আছোঁ যে কেনেকৈ তেওঁ তাত মানে যে তেওঁ আন্ধাৰ আছিলে পানীত পৰিলে, গতিকে এই ইঞ্চিডেণ্টটো আমি এবাৰ চাব লাগিব কেনেকৈ পাৰিছোঁ। তেওঁলোককো কালি আমি ৰেড কৰিছিলোঁ, তেওঁলোকক আমি পাম বুলি আশা কৰিছোঁ।